দিনক দিনে বাঢ়িছে। ভুলটো মোৰেই, মই মা হ'ব নোৱাৰো। বুকুখন সদায় খালী হৈয়েই থাকিব। মানুহে মোক বাজি বুলি হাঁহিব। শাহুৱায়ে কয় বাজি তিৰোতাৰ কাম নাহে, যেনেকৈ গুটি নলগা গছৰ কাম নাই। ননদে বেকা চকু দেখুৱায়। শহুৰ দেউতাই অশ্লীল ভাষাৰে মোক কথা শুনায়। মোক বাজি বুলি নাৰীবোৰে হাঁহে। চেনেল পেহীয়ে মোৰ দুখবোৰ খুচুৰি ফুৰে। নাৰীয়ে নাৰীৰ মূল শত্ৰু, নাৰীয়ে নাৰীৰ মূল সমস্যা। নাৰীয়ে নাৰীক দিব লাগে সাহস, নাৰীয়ে নাৰীক দিব লাগে মৰ্যাদা। তেনে নাৰীয়ে পাব সমাজত উচ্চ মান, পুৰুষেও জনাব নাৰীৰ প্ৰমাণ। সৰু ল'ৰা ছোৱালীবোৰ দেখিলে বুকুত শুৱাই নিচুকনি গীত গাবলৈ মন যায়। কোনোবাই মা বুলি মাতিব নেকি, তাৰেই আশাত থাকোঁ সদায়। দুভাগ ৰাতি সপোনত কোনোবা শিশুৱে মোৰ স্তন দুটা চুহি খায়। এজাক শীতল বতাহ বুকুৱেদি পাৰ হৈ যায়। পুৱা শুই উঠি দেখোঁ বুকুখন উদং মোৰ। চকু পানীৰে নেদেখা জীৱনৰ আছো জীয়াই এবাৰ মা হোৱাৰ আশাত। নাৰীৰ বাবে মা শব্দটোৱেই জীৱন, নাৰীৰ বাবে মা শব্দটোৱেই সাহস, নাৰীৰ বাবে মা শব্দটোৱেই এক প্ৰতিবাদী কবিতা, নাৰীৰ বাবে মা শব্দটোৱেই জীৱনৰ মালিতা। মোৰ কপালতহে নাই, কোনে মোক মা বুলি মাতিব, কোনে মোৰ বুকুত নীৰৱে টোপনি যাব। এটা সপোনৰ আশাত বন্দী ময়েই অভাগিনী নাৰী। মা হোৱাৰ সপোনটো দেখিবলৈ তথাপিও এৰা নাই। ভাবিছোঁ নিজৰ নহ'লেও আনৰ সন্তানকেই ল'ম বুকুত সাৱটি। দুগ্ধ নোলোৱা স্তন দুটাত তাৰ মুখ লগাই দিম। নিচুকনি গীত গাম, তাৰ লগত খেলিম, তাৰ হাঁহিত বিলীন হৈ যাম। এখোজ আগবাঢ়ি ভৱিষ্যতৰ সপোন দেখিম। মই নজনাকৈয়ে স্বামীয়ে অনাথ আশ্ৰম এখনৰ পৰা এজনী কন্যা সন্তান মোৰ বুকুত গুজি দিলে। লোৱা, এয়া আমাৰ মৰমৰ সন্তান বুলি। মোৰ বুকুৰ মাজত শুৱাই দিলে। ফুলকুমলীয়া সন্তানটোৰ হাঁহিৰ মাজত মই নিজকে পাহৰি পেলালোঁ। মই মা হ'ব পাৰিলোঁ, মই মা হ'ব পাৰিলোঁ। এদিন দুদিনকৈ তাই ডাঙৰ হ'ল, দায়িত্ববোৰো বেছিকৈ বাঢ়ি গ'ল। এদিন তাই থোকাথুকি মাতেৰে মোক মা বুলি মাতিলে। তাইৰ মাতত বুকুখন হাত পৰি গ'ল। আনন্দৰ চকুৰ পানীয়ে বাট নেদেখা হ'ল। স্বামীৰ বুকুত মূৰ থৈ আনন্দতে কান্দিলোঁ। মই পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ শব্দ মা হ'ব পাৰিলোঁ। মোৰ সপোনটোক মই জীয়াই ৰাখিলোঁ। জননী জন্মভূমিৰ স্বৰ্গাদপি গয়সীৰ বাক্যশাৰী বাৰে বাৰে মুখৰ ভিতৰতেই উচ্চাৰণ